নমস্কাৰ এই মুহূৰ্তলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰিয়াৰ প্ৰথমটো খবৰ গুৱাহাটী লকডাউনৰ আজি দ্বিতীয়টো সপ্তাহ আজিৰে পৰা মহানগৰীত শিথিল কৰা হৈছে কিছু পৰিমাণে লকডাউন আৰু মহানগৰীত আজিৰে পৰা শুকুৰবাৰলৈ খুলিব পাৰিব অকলশৰীয়াকৈ থকা গেলামালৰ দোকানসমূহ দহ জুলাইলৈ পুৱা এঘাৰ বজাৰ পৰা বিয়লি চাৰি বজালৈকে খুলিব পাৰিব গেলামালৰ দোকান অৱশ্যে পাঁচ জুলাইৰ পিছত পুনৰ সাত জুলাইতহে খুলিব পাৰিব পাইকাৰী গেলামাল দোকান পাইকাৰী গেলামাল দোকান খোলাৰ সময় নিৰ্ধাৰণ কৰা হৈছে দিনৰ বাৰ বজাৰ পৰা সন্ধিয়া ছয় বজালৈ ইপিনে আজিৰে পৰা দুদিনৰ বাবে আৰম্ভ কৰা হৈছে শাক পাচলি ফল মূলৰ হোম ডেলিভাৰী ব্যৱস্থা আজি আৰু আঠ জুলাই বেপাৰীয়ে ঘৰে ঘৰে বিক্ৰী কৰিব পাৰিব শাক পাচলি আৰু ফল মূল কিন্তু হোম ডেলিভাৰীৰ সময় পুৱা আঠ বজাৰ পৰা দিনৰ দুই বজালৈকেহে আনহাতে পদপথত খুলিব নোৱাৰিব কোনো দোকান লকডাউনৰ নতুন নীতি নিৰ্দেশনা ভংগ কৰিলে বিহিত ব্যৱস্থা ল'ব আৰক্ষী প্ৰশাসনে আমি পুনৰ এবাৰ জনাইছোঁ আজি যিহেতু দ্বিতীয়টো সপ্তাহ গতিকে আজিৰে পৰা মহানগৰীত কিছু পৰিমাণে লকডাউন শিথিল কৰা হৈছে অকলশৰীয়াকৈ যিসমূহ গেলামালৰ দোকান থাকিব সেইসমূহ আজিৰ দিনটোত খুলি দিয়া হ'ব মহানগৰীত আজিৰে পৰা শুকুৰবাৰলৈকে খুলিব পাৰিব গেলামালৰ দোকান আৰু ইয়াৰ মাজতো নীতি নিৰ্দেশনা আছে আমি ইতিমধ্যে জনাইছোঁ যে সম্পূৰ্ণৰূপে নীতি নিৰ্দেশনা মানি চলিহে দোকান খুলিব পাৰিব যিসকল গ্ৰাহক আছে তেওঁলোকেও মাস্ক পৰিধান কৰিব লাগিব বিক্ৰেতাসকলেও মাস্ক পৰিধান কৰিব লাগিব হেণ্ড গ্ল'ভছ পৰিধান কৰিব লাগিব দহ জুলাইলৈ পুৱা এঘাৰ বজাৰ পৰা বিয়লি চাৰি বজালৈকে খুলিব পাৰিব গেলামালৰ দোকান ইফালে পাঁচ জুলাইৰ পিছত পুনৰ সাত জুলাইতহে খুলিব পাৰিব পাইকাৰী গেলামালৰ দোকান পাইকাৰী গেলামাল দোকান খোলাৰ সময় নিৰ্ধাৰণ কৰা হৈছে দিনৰ বাৰ বজাৰ পৰা সন্ধিয়া ছয় বজালৈকে ইপিনে আজিৰে পৰা দুদিনৰ বাবে আৰম্ভ কৰা হৈছে শাক পাচলি ফল মূলৰ হোম ডেলিভাৰীৰ ব্যৱস্থা আজিৰ পৰা আঠ জুলাইত বেপাৰীয়ে ঘৰে ঘৰে শাক পাচলি বা ফল মূল বিক্ৰী কৰিব পাৰিব কিন্তু হোম ডেলিভাৰীৰ সময় পুৱা আঠ বজাৰ পৰা দিনৰ দুই বজালৈ আনহাতে পদপথত খুলিব নোৱাৰিব কোনো দোকান লকডাউনৰ নতুন নীতি নিৰ্দেশনা ভংগ কৰিলে আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব ইতিমধ্যে আমি পুনৰবাৰ জনাওঁ যে যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে সম্পূৰ্ণৰূপে নীতি নিৰ্দেশনা মানি আজিৰ দিনটোত যিহেতু দ্বিতীয়টো সপ্তাহ আজিৰ পৰা গতিকে মহানগৰীত কিছু পৰিমাণে শিথিল কৰা হৈছে লকডাউনৰ বিশেষভাৱে যোৱাটো সপ্তাহ সম্পূৰ্ণৰূপে বন্ধ থকাৰ ফলত ৰাইজৰ যিহেতু কিছু ঘৰে ঘৰে নাটনি হৈছে সামগ্ৰীৰ নাটনি হৈছে গতিকে তেনে পৰিপ্ৰেক্ষিতত মহানগৰীত আজিৰ পৰা শুকুৰবাৰলৈকে খুলিব পাৰিব অকলশৰীয়া গেলামালৰ দোকান মহানগৰীত লকডাউন শিথিল কৰি দিয়াৰ প্ৰথম দিনটোতে উলংঘা হ'ল চৰকাৰী নীতি নিৰ্দেশনা লখৰাত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত বহিল বৃহৎ বজাৰ সামগ্ৰী ক্ৰয়ৰ বাবে বজাৰত ভিৰ কৰিলে শ শ গ্ৰাহকে সামাজিক দূৰত্ব দূৰৰে কথা বিক্ৰেতা গ্ৰাহক কোনেও পৰিধান কৰা নাই মাস্ক বশিষ্ঠৰ দৃশ্য আমি দেখুৱাম না এই দৃশ্য আমি বশিষ্ঠৰ পৰা দেখুৱাইছোঁ আমাৰ সাংবাদিক উৎপল আছে উৎপলে আমাক আৰু অধিক জনাই যাব কিন্তু এই মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাই গৈছোঁ এগৰাকী মহিলাই বিক্ৰী কৰিছে এখন বাহনত তেওঁ আহিছে এখন অট'ভেনত আহিছে আৰু ৰাইজৰ মাজত শাক পাচলি বিক্ৰী কৰিছে কিন্তু এয়া পুৱাৰ ভাগৰে কথা য'ত নেকি বাৰে বাৰে কৈ থকা হৈছে যে এটা সময় নিৰ্ধাৰণ কৰি দিয়া হৈছে গতিকে সেই সময়ছোৱাৰ ভিতৰত শাক পাচলি বা ফল মূল বিক্ৰী কৰিব পাৰিব আৰু তাৰ পাছতে এনেধৰণে এখন বাহন আহে বাহনত শাক পাচলি পোৱা যায় আৰু ৰাইজে তাৰ মাজতে হেতা ওপৰা লগাইছে ক্ৰয় কৰিবৰ বাবে হেতা ওপৰা লগাইছে বিক্ৰেতাই কোনো ধৰণে নীতি নিৰ্দেশনা মানি চলা নাই মাস্ক পৰিধান কৰা নাই হেণ্ড গ্ল'ভছ পৰিধান কৰা নাই আনহাতে যিসকল গ্ৰাহক তাত থিয় হৈছে তেওঁলোকেও কোনো ধৰণৰ সামাজিক ব্যৱধান মানি নচলাকৈ এনেধৰণে সামগ্ৰী ক্ৰয় কৰা দেখিবলৈ পোৱা গৈছে আমাৰ সাংবাদিক উৎপল আছে উৎপলে আমাক অধিক জনাওক এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত আৰু ইয়াৰ লখৰাৰ দৃশ্যমান সুতি থৈ কিছু দৃশ্য দেখুৱাব যি সময়ত লকডাউনৰ বাবে সামাজিক দূৰত্বৰ কথা কোৱা হৈছে মুখত মাস্ক পৰিধান কৰিব লাগিব বা হাতত হেণ্ড গ্ল'ভছ পৰিধান কৰিব লাগিব তেনে সময়ত কিন্তু সকলো ধৰণৰ নীতি নিয়ম ধোৱা চাঙৰ উঠি উঠাইছে আৰু যি সময়ত শিথিল কৰি দিয়া সময়ত স্পষ্টভাৱে নিৰ্দেশনাত উল্লেখ আছিলে যে ৰাতিপুৱা এঘাৰ বজাৰ পৰা আবেলি চাৰি বজালৈকেহে যিসমূহ দোকান অত্যাৱশ্যকীয় সামগ্ৰীৰ দোকান বিশেষভাৱে গেলামাল দোকানে খুলিব পাৰিব তেনে পৰিৱেশত কিন্তু ৰাষ্ট্ৰীয় ঘাইপথৰ ৰাতিপুৱাৰ ভাগৰে পৰা এইসমূহে দৃশ্য কিন্তু সকলোকে স্তম্ভিত কৰিছে আৰু এনেদৰে বজাৰ কৰিবলৈ একাংশ লোকে হেতা ওপৰা লগাই ওলাই আহিছে আৰু তেখেতসকলে মই পুনৰ উল্লেখ কৰিছোঁ যে যি সময়ত নীতি নিৰ্দেশনাসমূহত স্পষ্টভাৱে উল্লেখ কৰা আছে যে মুখত মাস্ক থাকিব লাগিব চেনিটাইজ ৰাখিব লাগিব ক্ৰেতা বিক্ৰেতা উভয়ৰ হাততে থাকিব লাগিব হেণ্ড গ্ল'ভছ এই সকলো নীতি নিৰ্দেশনা ধোৱা চাঙত উঠাইছে আৰু এয়া হৈছে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দুখক পোনে পোনে দেখুৱাই আহিছোঁ লখৰাৰ সামাজিক দূৰত্ব নোহোৱা এখন বজাৰৰ দৃশ্য আৰু যিহেতু অসম চৰকাৰ ৰাইজৰ ভালৰ প্ৰতি বা ৰাইজৰ
যি দুর্দশার প্রতি লক্ষ্য রেখে এনেদরে শিথিল করে দিয়েছিল, কিন্তু শিথিল করে দিয়ার সুযোগ লো একাংশ দুষ্ট ব্যবসায়ী হোক বা সকলে এনেদরে বজারের নাটনি দেখুয়া এনেদরে রাজপথে ওলাই আছে আর সকলে যে এক হেঁচার উপর বা এক উলহ মালহর পরিবেশতে যে বজার করেছে আর যময় করোনা আক্রান্ত রোগীর সংখ্যা প্রত্যেক দিনে বৃদ্ধি পাই আছে। বিগত প্রায় যদি 10 দিনত চা যায় প্রায় 32 অধিক লোক আক্রান্ত হয়েছে মহামারী করোনাত। আর ইয়ার সমান্তরালভাবে যদি চা যায় যাওয়াকালি নিশা হিমন্ত বিশ্ব শর্মা একটা টুইট করেছিল আর আমার উপস্থিতির কথা গম পাই ইতিমধ্যে বাহনখন আঁতরাই দিয়া হয়েছে স্থানের পর। এমন হতে তো কিছু আগলে যাবলে আহ্বান জানাম বা অনুরোধ জানাম যে এই স্থানত লোকে লোকারণ্য হয়ে পড়েছে। আর আন একটা গুদামের ভিতর আমার হাতত যে তথ্য আছে এই তথ্য অনুযায়ী এই লখরার চারিআলির একটা গুদামত কেইবাখনক বাহন মজুত করে রাখা হয়েছে। আর লখরার চারিআলির যে দৃশ্য রাতেপুৱাৰ ভাগৰে পৰা আমার উপস্থিতির কথা গম পাই তেখেতসকলে বজারখন কিছু পরিমাণে শিথিল করে দিছিল, কিন্তু তৎসত্ত্বেও কিন্তু মানুষ আমিও যথেষ্ট সংখ্যক যিমান পাৰো বুঝাবলৈ চেষ্টা করেছো, কিন্তু তেখেতসকলে নুবুঝে নামানে সকল নাচর বান্দা যে নাই। যময় মহানগরীর প্রত্যেক দিনে বৃদ্ধি পাইছে করোনা আক্রান্ত রোগীর সংখ্যা, যদিহে চাওয়া যায় বিগত 10 দিনত প্রায় 32 রোগী আক্রান্ত হয়েছে আর ইয়ার সমান্তরভাবে যাওয়াকালি 552 জন রোগী আক্রান্ত হয়েছে। আর যদি আছে যে পরশি 777 জন রোগী আক্রান্ত হয়েছে, কিন্তু ইয়ার বিপরীতে কিন্তু দুঃখের মাজতে একটা ভাল খবর আছে যে প্রায় সকল আক্রান্ত রোগীরে কিন্তু ইতিমধ্যে যখন সুস্থ হয়েছে সুস্থ হয়ে বহু সংখ্যক লোককে ঘরে যাবলে দিয়া হয়েছে। আর লক্ষ্যের চারিদিন এনেদরে রাতেপুৱাৰ ভাগতে যখন মেলা হয়েছে বজারের নামত আর রাতেপুৱাৰ ভাগত যদি নির্দেশনা দিয়েছিল মুখ্য সচিবগুলি এই নির্দেশনা স্পষ্টভাবে উল্লেখ আছে যে রাজপথত কোনো ধরনের বজার বহিব নয়, এয়া কিন্তু রাজপথ নয়, 37 নং রাষ্ট্রীয় ঘাইপথের লখরা চারিআলির দৃশ্য। লখরা চারিআলিত কিন্তু এনেদরে নীতি নিয়ম সকল আঙ্গুষ্ঠতা প্রদর্শন করা হয়েছে। ইয়ার সমান্তরালভাবে মুখত মাস্কের কথা কোয়া হয়েছিল, হাতত হ্যান্ডগ্লোভসের কথা কোয়া হয়েছিল যে ক্রেতা বিক্রেতা উভয় পক্ষের হাততে হাতত হ্যান্ডগ্লোভস লাগিব, কিন্তু ইয়াতে সামাজিক দূরত্ব ধোয়া সাঙর দিয়েছে, মুখত মাস্ক নাই, হাতত হ্যান্ডগ্লোভস নাই, সেনিটাইজের কথা বা বাৰু নকলে জেনিবা। ইয়ার সমান্তরালভাবে কিন্তু 37 নং রাষ্ট্রীয় ঘাইপথের রাতেপুৱাৰে পৰা প্রশাসনের বহুকেইখন বাহন আহ যাহ করেছে, কিন্তু তেখেতসকলে কিন্তু দৃষ্টিগোচর হওয়া নাই। পূর্বেও কিন্তু এই স্থানত এনে ধরনের এখন বিয়াগম বা বৃহৎ আকারের বজার বহি আছিল আর কার সত্র ছায়াত এনেদরে বজারখন বহাবলে পাইছে সেয়া কিন্তু লক্ষণীয়। আর ইফালে প্রশাসনের নির্দেশনা অমান্য করে মহানগরীর ঠায় ঠায় বহিছে এটা পাচলি বাজার। বামুনী মৈদামত আরক্ষী উচ্ছেদ করলে পাচলির বাজার, প্রশাসনের নির্দেশনা অনুসরণ পদপথত খুলিব নোৱাৰিব কোনো ধরনের দোকান, কেবল ঘরে ঘরে হে পাচলি বা ফল মূল বিক্রি করব পাৰিব তার বাবে অনুমতি প্রদান করা হয়েছে। কিন্তু এই কথা বারম্বার কোৱাৰ পাছতো সংবাদ মাধ্যমের জড়িয়ে হোক বা অন্যান্য সকলো ধরনের জানার পাছতে বা যেহেতু আমি জানাই গৈছো যে বিত্তমন্ত্রীগুলো সংবাদ মেল যোগেও এই কথা ঘোষণা করেছে, কিন্তু তার পাছতো প্রশাসনের সকল নির্দেশনা অমান্য করে মহানগরীর ঠায়ে ঠায়ে পাচলি বজার বহিছে। বামুনী মৈদামত আরক্ষীয়ে উচ্ছেদ করেছে পাচলির বজার, প্রশাসনের নির্দেশনা অনুসরণ পদপথত দোকান খুলিব নোৱাৰিব বারম্বার সেই কথা কোৱা হৈছে, কেবল ঘরে ঘরে হে পাচলি ফল মূল আদি বিক্রি করার অনুমতি প্রদান করা হয়েছে। যিধরণে গণসংক্রমণ বৃদ্ধি পাইছে গতি তার প্রতি চকু রাখি এনে ধরনের নির্দেশনা ইতিমধ্যে জারি করা হয়েছে, কিন্তু তার পাছতো বৃদ্ধাঙ্গুষ্ঠ দেখায় কিছু সংখ্যক লোকে কিছু সংখ্যক ব্যবসায়ী পদপথতে বিশেষ বামুনী মৈদামত এই বজার বহিছে বলে জানি পরা গেছে। গুঞ্জন আছে আমাক আরো অধিক গুঞ্জনে জানাব। গুঞ্জন আপনার ওসরলে আহিছো, আমি ইতিমধ্যে সকলক জানাইছো আপনার পর আমি অধিক জানিব বিচারিম এই সন্দর্ভত। পাচলি যদি সহজ অর্থত কব লাগে প্রতিগী দর্শকে বুঝি পাকি তেনহলে এটা কথা কব পারি যে বামুনী মৈদামত কোনো ধরনের লকডাউন কোনো ধরনের লকডাউনের নিয়ম ইয়াত পালন করা আমি দেখবলে পোৱা নাই। রাতেপুৱাৰ ভাগতে আমি অভিযোগ লাভ করেছিল যে ইয়াত যে কলনী বজার আছে কলনী বজার ইয়াত বহিছিল, আমি আহি পোৱাৰ কিছু সময় পূর্বে আমি দেখিছিলোঁ যে ঠায়ে ঠায়ে মাছ মাংস আদি বিক্রি করে থকা হয়েছিল। আরক্ষীক যেটা খবর দিয়া হল আরক্ষী আহিল আর আরক্ষী অহার পিছত সকলখিনে জোর বস্তু সামগ্রীখিনি লোক পলায়ন করেছে আর কিছু সময় পিছতে পুনের আসবে, কিন্তু আন একটা অন্য একটা দৃশ্যহে এই মুহূর্তে দেখাবলে লৈছো যে 11 বজাত গেলামালের দোকান খুলিব আর তার প্রাক্ষণত এয়া বামুনী মৈদামর দৃশ্য চাপ। এয়া হয়েছে বামুনী মৈদামর দৃশ্য, 11 বজাত দোকান খুলিব আর তার বাবে আহি এনে ধরনের হাড়ি পাতি অপেক্ষা করেছে লোকসকলে আর লোকসকলের মাজত কোনো ধরনের সামাজিক দূরত্ব নাই, তার মাঝে মাঝে কোনো কোনোয়ে মাস্কও পরিধান করা পরিলক্ষিত হওয়া নাই, কোনো কোনোয়ে মাস্ক পরিধান করেছে কোনোয়ে মাস্ক পরিধান করা নাই, এনে দৃশ্যরাজি দেখিবলৈ পোৱা গৈছে। গতি এয়া চাওক সামাজিক দূরত্বর কোনো ধরনের নিয়ম নীতি ইয়াত বামুনী মৈদামত দেখিবলৈ পোৱা যোৱা নাই। আর যে ছাতি লৈ যি এগৰাকী আহি থকা দেখিছে তেওঁলোকক চাওক, তেওঁ কোনো ধরনের মাস্ক পরিধান করা নাই, কেবল তেওঁ বুলি নহয় এনে অধিকাংশ লোক আছে যিয়ে মাস্ক পরিধান করা নাই, কারণ গুৱাহাটী মহানগরীর যিটো হারত করোনা আক্রান্ত রোগীর সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে তেনেস্থলত এই লোকসকলের এতিয়াও তেওঁলোকৰ সেই সজাগ যিটো হব লাগিছে
সজাগ যেটো হব লাগিছিল সজাগ তেল হোৱা পৰিলক্ষিত হোৱা নাই আৰু পৰিলক্ষিত নহৰ পিছত এতিয়া এয়া চাওক এয়া কেমেৰা দেখিছে কেমেৰা দেখাৰ লগে লগে তেওঁ মাস্কখন উলিয়াই লৈছে আৰু এয়া মাস্কখন তেওঁ পৰিধান কৰিব এয়া হৈছে মানুহৰ মানসিকতা কিন্তু গুঞ্জন এয়া এয়া কেমেৰাৰ বাবে বা সংবাদ মাধ্যমৰ বাবে বাতৰি সংগ্ৰহ কৰাটো এটো আমাৰ কৰ্তব্য নহয় গুঞ্জন আমি বাৰম্বাৰ কৈ আহিছো আমাৰ যিসকল লোক আছে আমাৰ যিসকল সহযোগী আছে সতীৰ্থ আছে তেওঁলোকো আক্ৰান্ত হৈছে গতিকে তেনে পৰিপ্ৰেক্ষিতত ৰাইজে কেমেৰা দেখিলে মাস্কখন পিন্ধা যিটো উদাহৰণ গুঞ্জন আপুনি পূৰ্বতেও চাগে বহুবাৰ দেখিছে আমি বহুবাৰ এই কথাই কৈছো যে আপোনালোকে কেমেৰা দেখি ভয় কিয় কৰিছে নিজৰ বাবে চিন্তা কৰক আনৰ বাবে চিন্তা কৰক কাৰণ যিটো গতিত বৃদ্ধি পাবলৈ ধৰিছে গুঞ্জন আৰু আপুনি এতিয়া যিটো দৃশ্য দেখুৱাইছে আংশিক শিথিলতা গতিকে তাৰ মাজত দেখিবলৈ পোৱা গৈছে ৰাইজে কোনো ধৰণৰ নিৰ্দেশনা নাই মনা চাওক পাপৰি এনেধৰণৰ নিৰ্দেশনা প্ৰশাসনে দিয়া নাই য'ত আপোনাক কৈছে যে আপুনি মাস্ক পৰিধান নকৰাকৈ আপুনি যাব পাৰিব সামাজিক দূৰত্ব আপুনি পালন নকৰিব তেনে নিৰ্দেশনা প্ৰশাসনে দিয়া নাই প্ৰশাসনে বাৰম্বাৰ কৈছে যে যি শিথিলতা দিয়া হৈছে গেলামাল দোকান খোলাৰ ক্ষেত্ৰত কথা কোৱা হৈছে আপুনি নিজৰ বাহন ব্যৱহাৰ নকৰিব গুৱাহাটী মহানগৰ আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে যে কোনো যাতে বাহন লৈ ওলাই নাহে নিজৰ ওচৰত থকা গেলামাল দোকানখনতে যাতে বজাৰ কৰে সেয়া বাৰে বাৰে আহ্বান জনোৱা হৈছে আৰু এটা কথা কৈছে যে এজন এজনকৈ সকলো একেলগে এটা সময়তে গৈ তেওঁলোকৰ 11 বজাত দোকান খুলিব 11 বজাত তেওঁলোকে সোনকালে সামগ্ৰীখিনি পাবৰ বাবে তেওঁলোকে এতিয়াৰ পৰাই তাত লাইন পতা দেখিবলৈ পোৱা গৈছে শাৰী পতা তাত দেখিবলৈ পোৱা গৈছে গতিকে এয়া নিঃসন্দেহে এক উদ্বেগজনক খবৰ গুৱাহাটী মহানগৰীবাসীৰ কাৰণ ইতিমধ্যে গুৱাহাটী মহানগৰী হটবেডত পৰিণত হৈছে আৰু হটবেডত পৰিণত হোৱা গুৱাহাটী মহানগৰীত ইতিমধ্যে চিকিৎসালয়ৰো অভাৱ হৈছে চৰকাৰী চিকিৎসালয়ৰ সমান্তৰালকৈ এতিয়া ব্যক্তিগত চিকিৎসালয়ত চিকিৎসা চলিব গতিকে চৰকাৰী চিকিৎসালয়ত ভৰ্তি হৈ গ'ল খেলপথাৰসমূহ চিকিৎসালয়ৰ ৰূপ পালে তাৰপিছতো গুৱাহাটী মহানগৰবাসী যদি সজাগ নহয় সচেতন নহয় তেতিয়াহ'লে আন কি ৰাস্তা থাকিব পাৰে আৰু গুঞ্জন আন কোনো ৰাস্তা নাই গতিকে বাৰম্বাৰ এটা কথাই কৈ থকা হৈছে যে প্ৰত্যেকে নিজে সাৱধান হ'ব লাগিব নিজে সচেতন হ'ব লাগিব আৰু দায়িত্ব সকলোৱে পালন কৰি আছে চিকিৎসকসকল আক্ৰান্ত হৈছে আৰক্ষী আক্ৰান্ত হৈছে সাংবাদিকসকল আক্ৰান্ত হৈছে গতিকে সাৱধানতাই একমাত্ৰ কথা একমাত্ৰ মূল মন্ত্ৰ বুলি ক'ব পাৰি এই মুহূৰ্তত যে আপুনি যিমান সাৱধান হ'ব বাচি থাকিব পাৰিব ৰক্ষা পৰিব অন্য এজন লোককো আপুনি ৰক্ষা কৰিব পাৰিব পুনৰ কৈছোঁ মহানগৰীত উলংঘন কৰা হৈছে নিৰ্দেশনাক অমান্য কৰিছে ঠায়ে ঠায়ে পাচলি বজাৰ বহিছে বামুণি মৈদামৰ দৃশ্য আমি এই মুহূৰ্তত দেখুৱালোঁ গেলামালৰ দোকানতো যথেষ্ট ভিৰ উভতি আহিছোঁ এই মুহূৰ্তৰ পৰৱৰ্তী অংশলৈ মহানগৰীত শাক পাচলিৰ খুচুৰা মূল্য নিৰ্ধাৰণ কৰা হৈছে কৃষি বিপণন পৰিষদ আৰু কামৰূপ প্ৰশাসনৰ বৈঠকত এই মূল্য নিৰ্ধাৰণ কৰা হৈছে ঘৰে ঘৰে শাক পাচলি পোৱা যাব ঘৰে ঘৰে পাব ফল মূল বেপাৰীয়ে হোম ডেলিভাৰী কৰিব শাক পাচলি আৰু ফল মূল সোমবাৰ আৰু বুধবাৰে হোম ডেলিভাৰী কৰিব আৰু লগতে আমি জনাইছোঁ দৰ্শকসকলৰ সুবিধাৰ্থে যে কোনবিধ পাচলিত কিমান মূল্য ধাৰ্য কৰা হৈছে জনাইছোঁ জিকা প্ৰতি কেজি 35 টকা ধাৰ্য কৰা হৈছে কোমোৰা প্ৰতি কেজি 30 টকা ধাৰ্য কৰা হৈছে পটল 30 টকা লেচেৰা 40 টকা তিতাকেৰেলা প্ৰতি কেজি 40 টকা ৰঙালাও প্ৰতি কেজি 20 টকা ভেন্দি প্ৰতি কেজি 30 টকা বন্ধাকবি 30 টকা জলকীয়া 60 টকা গাজৰ 90 টকা বীন প্ৰতি কেজি 90 টকা ভোল প্ৰতি কেজি 30 টকা তিয়ঁহ প্ৰতি কেজি 30 টকা পানীলাও প্ৰতি কেজি 35 টকা কেঁচা মটৰ 85 টকা কাজি নেমু এটাত 3 টকাকৈ বেঙেনা প্ৰতি কেজি 40 টকা ভাতকেৰেলা প্ৰতি কেজি 46 টকা ধনিয়া এমুঠি 5 টকা কেপচিকাম প্ৰতি কেজি 80 টকা নতুন আলু প্ৰতি কেজি 30 টকা নিৰ্ধাৰণ কৰা হৈছে বিলাহী 50 টকা ধাৰ্য কৰা হৈছে ওলকবি 40 টকা কচু 40 টকা ধাৰ্য কৰা হৈছে স্কোৱাচ প্ৰতি কেজি 50 টকা মূলা 30 টকা কুন্দুলি 32 টকা ধুন্দুলি 30 টকা টিভি স্ক্ৰীণত আপুনি প্ৰত্যক্ষ কৰিব বাবে পাৰে আপোনাৰ সুবিধাৰ্থে আমি যিহেতু এখন তালিকা এই মুহূৰ্তত দেখুৱাইছোঁ যিখন তালিকা ইতিমধ্যে নিৰ্ধাৰণ কৰা হৈছে খুচুৰা দাম নিৰ্ধাৰণ কৰা হৈছে কোনটো শাক পাচলিৰ কিমান মূল্য তাৰ এখন তালিকা এই মুহূৰ্তত দেখুৱাইছোঁ আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে বিপুল বৰ্মন 8 বজাৰ বাতৰিত আপুনি আমাক জনাইছিল যে যি ধৰণৰ মূল্য নিৰ্ধাৰণ কৰা হৈছে সেইধৰণে বিক্ৰী হয়নে নহয় বা বিক্ৰী কৰেনে নকৰে সেয়া নিশ্চিতভাৱে উল্লেখনীয় হ'ব কিন্তু এই মুহূৰ্তত আপোনাৰ হাতত নতুন কি খবৰ আছে বা ঘৰে ঘৰে বিক্ৰীৰ কথা যিহেতু ওলাইছে গতিকে তেনেধৰণৰ ব্যৱস্থা আৰম্ভ হৈছেনে নাই আমি আপোনাৰ পৰা জানিম বিপুল চাওক আচলতে যি চৰকাৰী নিৰ্দেশ এই নিৰ্দেশক এক প্ৰকাৰ বুঢ়া আঙুলি দেখুৱাইছে বুলি ক'ব লাগিব কাৰণ পোৱাৰে পৰা আমাৰ কেমেৰা পাৰ্চন নিতুল কৃষ্ণ দাস আৰু মই আমি বিভিন্ন ঠাই আমি লখৰা বা বেলতলা আৰু গণেশগুৰি আৰু কাহিলিপাৰা হৈ লাল গণেশ আৰু এই মুহূৰ্তত আমি লখৰাৰ পৰা বল্টন বজাৰ যোৱা যি পথ আছে হাউকুচি তাত আমি উপস্থিত আছোঁ কিন্তু আমি দেখিছোঁ যে ঘৰে ঘৰে শাক পাচলি কোনোৱে বিক্ৰী কৰা নাই
দুই এখন বাহিৰৰ পৰা অন্য জিলাৰ পৰা যি ধৰণে হাক পাচলি তেওঁলোকে আনিছিলে আৰু সেই হাক পাচলি লখৰাৰ এঠাইত ইতিমধ্যে আমাৰ সাংবাদিক উৎপলে দেখুৱালে যে তাত কি ধৰণে হেতা ওপৰা লগাইছিলে আৰু সামাজিক কোনো ধৰণৰ দূৰত্ব কোনো মেইনটেইন কৰা নাই। ঠিক তেনেকুৱাকৈ আমি বেলেগতো দেখিছিলোঁ যে দুই এখন পদপথত দোকান বহিছিলে। আজি যদি বিশেষকৈ অৰাজক পৰিস্থিতিৰ সৃষ্টি হৈছিলে বামুনী মৈদামত আমাৰ গুঞ্জনে দেখুওৱাৰ দৰে আমাৰ বেলতলা তিনিআলিৰ পৰা যদি আমি চাওঁ লাজগেটলৈকে তাত পদপথত দুইফালে কেইবাখনো দোকান বহিছে য'ত মাছ পৰ্যন্ত বিক্ৰী কৰিছে। গতিকে সেয়া খবৰ আমি ইতিমধ্যে পাইছোঁ, আমি ইয়াৰ পিছত আমি তালৈকে আকৌ এবাৰ যাম। কিন্তু এয়া আচলতে মাছ এনেধৰণে বিক্ৰী কৰিবৰ কাৰণে চৰকাৰে দিয়া নাছিলে। তাৰপিছতো কিন্তু এচাম অসাধু ব্যৱসায়ীয়ে তেওঁলোকে এই যিটো কৰোণা ভাইৰাছ যিধৰণে ভয়াৱহ ৰূপ ধাৰণ কৰিছে তাৰ মাজতো তেওঁলোকে আইন উলংঘা কৰি এনেধৰণে মাছ বিক্ৰী কৰাৰ খবৰ আমি পাইছোঁ। আৰু তাৰোপৰি পাপৰি আমি যিধৰণে চৰকাৰে এই যে মূল্য নিৰ্ধাৰণ কৰি দিছিলে যে 50 টকাত বিলাহী বিক্ৰী কৰিব লাগিব, 30 টকাত আলু বিক্ৰী কৰিব লাগিব, সেই তেনেধৰণে বিক্ৰী কৰা আমি দেখা নাই। আমি কিছু সময় আগতে এজন যুৱকে কিছু সামগ্ৰী বিক্ৰী কৰি থকা দেখিছিলোঁ। তেওঁলোকে আমি ইণ্টাৰভিউ লৈছিলোঁ যে 50 টকাকৈ আলু বিক্ৰী কৰিছিলে আৰু পিঁয়াজ বিক্ৰী কৰিছিলে। তেতিয়া আমি সুধিছিলোঁ যে ইমান দাম কিয় লৈছা তুমি, এই মাইকী মানুহগৰাকীৰ পৰা, এই খুৰীৰ পৰা কিয় এনেকৈ লৈছা? কিন্তু তেতিয়া এনেধৰণে লৈছিলে যে কৈছিলে যে লকডাউন যেতিয়া দিছিলে তেতিয়া আমি বেছি দামত কিনিছিলোঁ কাৰণে এই বৰ্ধিত দামত আমি বিক্ৰী কৰিব লগা হৈছে। যুক্তি থাকে, আপুনি যদি চাই লকডাউনৰ পূৰ্বৰ 3টা দিনত, শুকুৰবাৰ শনিবাৰ দেওবাৰ, এই 3টা দিনত যেতিয়া সামগ্ৰী তেওঁলোকে বিক্ৰী কৰিছিল, বিশেষকৈ আলু, তেতিয়া প্ৰথমতে নাটনি কৰিছিল, তাৰপিছত কৈছিল যে বৰষুণৰ বাবে সামগ্ৰী নষ্ট হৈছে। লকডাউন খোলাৰ পাছত যিখন তালিকা ধাৰ্য কৰা হৈছে আপুনি কোৱাৰ দৰে যে কিমান দূৰ আচলতে মানে, তেওঁলোকৰ হাতত ইমান যুক্তি থাকে যে লকডাউনত অধিক দামত ক্ৰয় কৰাৰ বাবে তেওঁলোকে এতিয়া অধিক দামত বিক্ৰী কৰিছে, কিন্তু ভুগিবলগীয়া হয় সৰ্বসাধাৰণ ৰাইজে। আপুনি আমাৰ ওচৰত দুজন গ্ৰাহক আছে, তেওঁলোকে সামাজিক দূৰত্ব বজাই ৰাখিছে। আমি আপোনাৰ কি অভিযোগ আছে অলপ জনাওক। অভিযোগ মানে অকণমান আগত এটা চব্জি দোকান খুলিলে লখৰা, মানে অকণমান আগত লখৰা পোৱাৰ আগত বেঙেনা লাগে 120 টকা হৈ গ'লোঁ, জলকীয়া লাগে 100 টকা পোৱা, অকণমান আগত আপোনালোকে গ'লে এতিয়া গম পাব ভিৰ লাগি আছে, ৰাস্তাৰ কিনাৰতে বহিছে, একো নাই, কিবা পুলিচ আহিছে নে কিবা আছে, দাম যেনে তেনে এনে গৈ আছে, এনেকৈ ইমান দাম ক'ব নালাগে নহয়। দেখিছে এই ধৰণে আজি 100-150 এনেধৰণে যি পাৰে তেনেকৈ আৰু পদপথত দোকান বহিছে বুলি লখৰাত এই লোকজনে, গ্ৰাহকজনে আমাক খবৰ দিছে। আমি ইয়াৰ পিছতে তালৈকে যাম। মুঠৰ ওপৰত সকলোৱে আজি কিছু সময় আগতে আমি যি ধৰণে এজন অসাধু ব্যক্তিয়ে এজনী মাইকী মানুহ দেখা পায় তেওঁ পটককৈ আলুৰ দামটো 50 টকা কৰি দিছে, আমি গৈ কৈছোঁ 50 টকা হ'ব নোৱাৰে, 30 টকাত বিক্ৰী কৰিব লাগিব। মুঠৰ ওপৰত এনেকুৱা ধৰণে চৰকাৰৰ যি নিৰ্দেশনা, সেই নিৰ্দেশনাক এক প্ৰকাৰ কিছু লোকে তেওঁলোকে বুঢ়া আঙুলি দেখুৱাইছে। মই আমি আগতে ভাবিছিলোঁ যে হয় কেমেৰা দেখিলে তেওঁলোকে কম দাম কয় আৰু কেমেৰা আৰু বুম আমি তাৰ পৰা আঁতৰি অহাৰ পিছতে পুনৰ আকাশলংঘী মূল্য বৃদ্ধিৰে ৰাইজক এই ধৰণে মাধমাৰ দিছে আৰু সেয়াই হৈছে প্ৰকৃত অৰ্থত। আৰু বিভিন্ন ঠাই পদপথত এই দোকানসমূহ বহিছে। আমি কিছু সময় পিছতো আমাৰ নিজৰ অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি দেখুৱাম পাপৰি। বিপুল বৰ্মন, যিহেতু এজন লোকে তথ্য দিছে গতিকে আপুনি আগবাঢ়ক। আৰু কোৱা হৈছে যে পদপথতে দোকান দিছে, অত্যাধিক মূল্যত 120 টকাকৈ বেঙেনা বিক্ৰী কৰিছে, আৰু তাৎপৰ্যপূৰ্ণ কথা যে চৰকাৰৰ কোনো কথাই কোনো নীতি নিৰ্দেশনাই আচলতে নামানে একাংশ লোকে, একাংশ ব্যৱসায়ী পূৰ্বতেও মনা নাই এতিয়াও নামানে, তেওঁলোকে মই মতালি কৰিয়ে চলিব কাৰণ তেওঁলোকৰ হাতত যুক্তি বহুত আছে আৰু গ্ৰাহকৰ উপায় নাই। এইকাৰণে উপায় নাই কাৰণ যোৱা এটা সপ্তাহ যিহেতু বন্ধ হৈ আছে লকডাউন, গতিকে এই সময়ছোৱাত যথেষ্ট সামগ্ৰী নাটনি হৈছে, পোৱাৰ ভাগতে ওলাই গৈ হেতাৰ পৰা লগাই 120 টকাতে বেঙেনা তেওঁলোকে কিনি আনিছে, য'ত নেকি আমি কৈ আছো যে এখন তালিকা দিয়া হৈছে, সেই তালিকা মতেহে সামগ্ৰী বিক্ৰী কৰিব পাৰিব। বিপুল, আপোনাক ধন্যবাদ জনাইছোঁ। সমান্তৰালভাৱে আমি জনাই গৈছোঁ যে এখন তালিকা আমি যিহেতু দি গৈছোঁ, সেই তালিকাখনত নিৰ্ধাৰণ কৰা হৈছে ক'ত কেনেকৈ সামগ্ৰী মূল্য আছে, বা পিঁয়াজ কেনেকৈ বিক্ৰী কৰিব পাৰিব, আলু কেনেকৈ বিক্ৰী কৰিব পাৰিব, বেঙেনা কেনেকৈ বিক্ৰী কৰিব পাৰিব, জিকা কিমান দামত বিক্ৰী কৰিব পাৰিব। এতিয়া উল্লেখযোগ্য দিশটো হৈছে যে কিমান দূৰ আচলতে সেয়া বিক্ৰেতাসকলে বা ব্যৱসায়ীসকলে মানি চলিব, কাৰণ এই মুহূৰ্তত বিপুল বৰ্মনে আমাক যিটো তথ্য দিলে সেইমতে যে আলু প্ৰতি কেজিত 50 টকাকৈ লোৱা হৈছে, য'ত নেকি 30 টকা ধাৰ্য কৰা হৈছে, আৰু যুক্তি তেওঁলোকৰ হাতত আছে যে লকডাউনৰ পূৰ্বে তেওঁলোকে অধিক দামত ক্ৰয় কৰিছিল, গতিকে এটা সপ্তাহ সেই সামগ্ৰী যিহেতু বন্ধ হৈ আছে, গতিকে এটা সপ্তাহৰ মূৰত আজিৰ দিনটোত
তেওলোকে অত্যাধিক মূল্য বিক্রি করেছে আর এয়া আসলে হবলগিয়াই আছিল কোনো ধরনের নির্দেশনা পূর্বতেও মনা নাই কোনো ধরনের নির্দেশনা এটাও না মানে একাংশ ব্যবসায়ী মইমতালি এনে ধরনের চলি থাকিব আমি আজির দিনটো এনে ধরনের খবর দেখাই যাম কোন কোন ঠাই নীতি নির্দেশনা উলঙ্ঘা করেছে পুনর কইছো কিছু সময় পূর্বে আমি আমার হাতত আহা তথ্য অনুসরি বামুনী ময়দামত বিশেষভাবে দেখিলে পোয়া গল যে মুকলিক বজার বহিছে যত নাকি পদপথত কোনো ধরনের ব্যবসায় করব নয় সেয়া ফলমূলে হোক বা পাচলিয়ে হোক কিন্তু সেয়া করা দেখিলে পোয়া গল বামুনী ময়দামত লখরাত এগৰাকী মহিলা এখন অটোভেনত আনি শাক পাচলি বিক্ৰী কৰিলে তাত সেই স্থানত যথেষ্ট হেতাও পৰা লাগিল আৰু জানিব পৰা অনুসৰি অত্যাধিক মূল্যত বিক্ৰী কৰিছে গতিকে এনে ধৰণৰ বহু তথ্য বহু খবৰ আজিৰ দিনটোত আমি আপোনালোকক জনাই যাম কিন্তু প্ৰশ্ন হৈছে যে কেনে এনে ধৰণে সুবিধা কিয় ল'বলগীয়া হৈছে এইকেইটা দিন লকডাউন আছিল গণসংক্ৰমণৰ পৰা ৰক্ষা পৰিবৰ বাবে ঘৰতে থাকিবলৈ কোৱা হৈছিল যাতে ৰাইজ বাহিৰলৈ ওলাই আহিব নালাগে ভিৰ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি নহয় যাৰ বাবে ঘৰে ঘৰে সামগ্ৰী দিয়াৰ ব্যৱস্থাও কৰা হৈছে হোম ডেলিভাৰী পাচলি আৰু ফল মূলৰ ক্ষেত্ৰত বা গ্ৰোচাৰি বা যি গেলামালৰ দোকানৰ কথা কোৱা হৈছে অকলশৰীয়াকৈ আপোনাৰ ঘৰৰ ওচৰত থকা গেলামালৰ দোকানখনৰ পৰাহে আপুনি সামগ্ৰী ক্ৰয় কৰক তাৰ বাবে আপুনি গণেশগুৰি বা উলুবাৰীলৈ যোৱাৰ কোনো প্ৰয়োজন নাই গতিকে তেনেধৰণৰ নীতি নিৰ্দেশনা মানি চলিলে নিশ্চিতভাৱে আমি গণসংক্ৰমণৰ পৰা ৰক্ষা পৰিম ধন্যবাদ বিপুল বৰ্মন ধন্যবাদ পূজ্য ব্রেকিং নিউজ পত্নী হত্যার গোচর গ্রেপ্তার বিজেপি নেতা ডিব্রুগড় জেলা বিজেপি সম্পাদক নয়ন দাসক গ্রেপ্তার করা হয়েছে ডিব্রুগড় বাণীপুর স্থিত বাসগৃহর পর গ্রেপ্তার করা হয়েছে নয়ন দাসক দেওবারে নিশা ডিব্রুগড় আরক্ষী গ্রেপ্তার করেছে দাসক এক জুলাইত বিজেপি নেতার পত্নী তরা দাসর মৃতদেহ উদ্ধার হয়েছিল রহস্যজনকভাবে শনিকোঠাত উদ্ধার হয়েছিল মৃতদেহ তরা দাস আছিল বিধায়ক প্রশান্ত ফুকনের তুলনীয় কন্যা ছবছর পূর্বে নয়ন দাসর সঙ্গে প্রেম বিবাহ হয়েছিল তরা দাসর আর বিয়ার পিছরে পর বিধায়কগীর সঙ্গে কোনো সম্পর্ক রখা নাছিল তরা দাসে এগারী চারি বছর কন্যা সন্তানের মাতৃ আছিল তরা দাস আর তার পাছতে যেহেতু ফণিকোঠাত মৃতদেহ উদ্ধার হয়েছিল আর শেহতিয়া যে খবর ব্রেকিং নিউজ যে পত্নী হত্যার গোচর গ্রেপ্তার হয়েছে বিজেপি নেতা ডিব্রুগড় জেলার বিজেপি সম্পাদক নয়ন দাসক গ্রেপ্তার করা হয়েছে ডিব্রুগড় বাণীপুরস্থিত বাসগৃহর পর গ্রেপ্তার করা হয়েছে দেওবারে নিশা ডিব্রুগড় আরক্ষী গ্রেপ্তার করেছে এক জুলাইত বিজেপি নেতার পত্নী তরা দাসর মৃতদেহ উদ্ধার হয়েছিল রহস্যজনকভাবে ফণিকোঠাত উদ্ধার হয়েছিল তরা দাস বিধায়ক প্রশান্ত ফুকনের তুলনীয় কন্যা ছবছর পূর্বে নয়ন দাসর সঙ্গে প্রেম বিবাহ হয়েছিল তার পিছরের পর তরা দাসে বিধায়কগৰাকীৰ সৈতে কোনো ধৰণৰ সম্বন্ধ ৰখা নাছিল আনহাতে এগৰাকী চাৰি বছৰীয়া কন্যা সন্তানৰ মাতৃও আছিল তৰা দাস রাজ্যত ভয়াবহ রূপ ধারণ করেছে মারাত্মক করোনা ভাইরাসে শেহতীয়াকৈ পাঁচশৰ ঘৰত বৃদ্ধি পাবলৈ ধৰিছে করোনা আক্রান্তৰ সংখ্যা দেওবাৰে করোনাত আক্রান্ত হৈছে মুঠ 735গৰাকী লোক ইয়াৰে 552গৰাকী করোনা আক্রান্ত হৈছে গুৱাহাটীত মহানগৰীত অধিক দ্রুত গতিত বৃদ্ধি পাবলৈ ধৰিছে গণসংক্রমণ আৰু গুৱাহাটী মহানগৰীত এই পর্যন্ত করোনাত আক্রান্ত হৈছে মুঠ 3293গৰাকী লোক রাজ্যত 11736গৰাকী লোক বৃদ্ধি পাইছে করোনা আক্রান্তৰ সংখ্যায় অৱশ্যে আৰোগ্য হৈ ঘৰলৈ উভতিছে 7433গৰাকী লোক এই পর্যন্ত চিকিৎসাধীন হৈ থকা করোনা আক্রান্তর সংখ্যা হৈছে 4286গৰাকী রাজ্যত করোনাত আক্রান্ত হৈ মৃত্যু হৈছে 14গৰাকী লোকৰ